নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ ষ্টুডিঅত মগিতাশ্রী ভাৰতত সামিল হ'ব বিচাৰে পাক অধিকৃত কাশ্মীৰ বাকিয়ে ভাৰতীয় পতাকা লৈ পাকিস্তান চৰকাৰৰ বিৰুদ্ধে পিওকে বাকিয়ে হাবস্ত কৰিছে জংগী প্ৰতিবাদ পাক আৰু খিলৈ হিলদলিয়া লাঠিৰে কুবাই আক্ৰমণ কৰিছে পাক অধিকৃত কাশ্মীৰৰ প্ৰতিবাদকাৰীয়ে পাকিস্তানে পিওকে বাকিৰ ওপৰত জাপি দিয়া অত্যাধিক কৰাৰ বুজা সামগ্ৰীৰ মূল্যবৃদ্ধি চূড়ান্ত অনিয়মীয়া বিদ্যুৎ যোগান আদিক লৈ পাকিস্তান চৰকাৰৰ বিৰুদ্ধে ক্ষোভত ফাটি পৰিছে পিওকে বাকি পাক অধিকৃত কাশ্মীৰ অঞ্চলৰ বাসিন্দা এনেবোৰ বিষয়ক লৈ কৰা প্ৰতিবাদ নিয়ন্ত্ৰণৰ বাবে প্ৰতিবাদকাৰীৰ ওপৰত জঁপিয়াই পৰিছে পাকিস্তান আৰক্ষী নিৰাপত্তাৰক্ষী পাকিস্তান আৰক্ষী নিৰাপত্তাৰক্ষীৰ বাধা প্ৰদানৰ পিছতো আৰু অধিক জংগী হৈ পৰিছে প্ৰতিবাদকাৰী প্ৰতিবাদকাৰীয়ে ওলোটা আৰক্ষী নিৰাপত্তাৰক্ষী খিলদলিয়াই লাঠিৰে কোবাই আক্ৰমণ কৰাত পৰিস্থিতি অধিক অৱনতি জম্মু কাশ্মীৰ জইণ্ট আৱামী একশ্যন কমিটীয়ে জনোৱা আহ্বানত মুজাফৰবাদত পালিত হৈছিল হৰতাল তথা চকা বন্ধ পাকিস্তান চৰকাৰৰ বিৰুদ্ধে ওলাই আহিছিল পাক অধিকৃত কাশ্মীৰৰ প্ৰতিবাদী জনতা এই প্ৰতিবাদী জনতাৰ ওপৰত জঁপিয়াই পৰিছিল পাক আৰক্ষী পাক আৰক্ষীৰ হিলদলিয়াই প্ৰত্যাক্ৰমণ কৰিলে প্ৰতিবাদকাৰীয়ে পাক আৰক্ষীয়ে একোন্দোৱা গেছ নিক্ষেপ কৰি নিয়ন্ত্ৰণ কৰিব নোৱাৰিলে প্ৰতিবাদকাৰী কেৱল মুজাফৰবাদতেই নহয় প্ৰতিবাদ সাব্যস্ত হৈছে সামাহনি সেনসা মিৰপুৰ ৰাৱালকোট আদি বিভিন্ন অঞ্চলত পাক অধিকৃত কাশ্মীৰৰ প্ৰায়বোৰ স্থানতে প্ৰতিবাদ ইয়াৰ পূৰ্বে আৰু আৰক্ষীয়ে ভিন্ন স্থানত তালাচী অভিযান চলাই শনিবাৰে নিশাৰ ভিতৰতে জম্মু কাশ্মীৰ জইণ্ট আৱামী একশ্যন কমিটীৰ কেইবাজনো নেতা গ্ৰেপ্তাৰ কৰিছিলে তাৰ পিছতে প্ৰতিবাদমুখৰ হৈ পৰিছে জম্মু কাশ্মীৰ জইণ্ট আৱামী একশ্যন কমিটী পাক চৰকাৰৰ অতিশয্য এতিয়া পাক অধিকৃত জনতাই বিচাৰে ভাৰতত চামিল হ'বলৈ বহিৰাজ্যত অব্যাহত অসমৰ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ অভিযান দেওবাৰে কেজৰিৱালৰ দুৰ্গত অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা নিৰ্বাচনী ৰণডংকা বাজিব পশ্চিমবংগ বিহাৰ ঝাৰখণ্ডৰ পিছতে দিল্লীত হিমন্ত বিশ্ব শৰ্মাই চলাব নিৰ্বাচনী প্ৰচাৰ তিহাৰ জেলৰ পৰা ওলাই শনিবাৰৰ পৰা নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে 25 মে'ত দিল্লীৰ 7টা লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন শিৱসাগৰৰ বেতবাৰী বোকাবিলত নাহৰ পুতুকীৰ আক্ৰমণত আহত হৈছে এগৰাকী লোক আহত লোকজন 50 বছৰীয়া জন্ত চেতিয়া আৰু খৰি কাটিবলৈ যাওঁতেই নাহৰ ফুটুকী আক্ৰমণ কৰিছে লোকজনক আহত জয়ন্ত চেতিয়াক ভৰ্তি কৰোৱা হৈছে শিৱসাগৰ চিভিলত দিচাং নদীৰ পাৰত সংঘটিত হৈছিলে ঘটনাটো শিৱসাগৰ আমগুৰিৰ চামগুৰিৰ পাহান পুত্ৰ জীৱন্তে জ্বলাই হত্যা কৰিছে বৃদ্ধা মাতৃ ঘৰৰ চোতালতে খৰি জাপি জ্বলাই দিলে 60 বছৰীয়া মাতৃ বীণা গগৈ হত্যা কৰিছে পাহান পুত্ৰ মানস গগৈ আমগুৰি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী মানসক হোজাই মোৰাঝাৰত 8টা আই পি এল জোৱাৰী গ্ৰেপ্তাৰ কৰিছে মোৰাঝাৰৰ দেৱস্থান অঞ্চলত আৰক্ষীৰ অভিযান ভিতৰত জাকিৰ হুছেইন নিকুজ জামান মুনাফ আলী আলিমুদ্দিন ফয়জুল হক আনোৱাৰ হুছেইন চেলিমুদ্দিন আৰু ৰফিক উদ্দিন অভিযোগ অনুসৰি দৈনিক লাখ লাখ টকাৰ বাজি লগাইছিল আটাইকেইজনে ক্ৰমে সুচল হৈছে লামডিং বদৰপুৰ পাহাৰ লাইন 15 দিনৰ অন্ত জাতিংগা লামপুৰ ৰেলপথেৰে পণ্যবাহী ৰেলগাড়ী চলাচল হৈছে 15 দিনৰ পূৰ্বে ধাৰাসাৰ বৰষুণৰ বাবে অহা পানীৰ ঢলে বিধ্বস্ত কৰি তুলিছিলে ৰেলপথছোৱা নিউ হাৰাংগাজাও লামপুৰ জাতিংগাৰ মাজৰ ষ্টেচনৰ মাজত এছোৱা পথ খহি গৈছিলে শনিবাৰে লামডিং ৰেলপথ চোৱাৰে একাধিক পণ্যবাহী ৰেলৰ উপৰি পেট্ৰল ডিজেল ভৰ্তি ট্ৰেইন আগৰতলালৈ ৰাওনা হয় একেদৰে দিনৰ পোহৰত 10 কিলোমিটাৰ গতিবেগত দূৰণিবটীয়া যাত্ৰীবাহী ৰেলেও চলাচল কৰিছে টিয়কৰ জাঁচিমুখত গড়ৰ মুক্ত বিচৰণক লৈ আতংক ওপৰ হগুনপাৰা সোণাই চাপৰিত গড়ে কৰিছে মুক্ত বিচৰণ আতংকিত স্থানীয় বাসিন্দা বৰ্তমানেও চাপৰি বনৰ মাজতে আছে গড়টো নুমলীগড়ত অব্যাহত আছে হাতী মানুহৰ সংখ্যা দিনে নিশাই জাক জাক বন্যহস্তীয় খাদ্যৰ সন্ধানত জনাঞ্চলত সোমাইছে চলাইছে উপদ্ৰৱ নিশা উজাগৰি থাকি জুই চলা ঘৰৰ লগতে খেতিপথাৰ ৰক্ষা কৰিবলগীয়া হৈছে কেইবাখনো গাঁৱৰ বাসিন্দাই উদুলি মুদুলি ঢকুৱাখানাৰ মহগুলি চাপৰি দেওবাৰে ঐতিহাসিক ফটবিহুৰ অন্তিমটো দিন আৰু অসমৰ প্ৰতিটো জনগোষ্ঠীৰ মিলনথলী চাৰিকৰীয়া নৈৰ চাপৰি মহগুলি চাপৰিত আজি অক্ষুণ্ণ আছে শতিকা গৰকা ফটবিহুৰ ঐতিহ্য ভক্তৰ বাবে মুকলি হ'ল বদ্ৰীনাথ ধামৰ দুৱাৰ পৰম্পৰাগত বৈদিক নীতি নিয়ম মন্ত্ৰোচ্চাৰণৰ মাজেৰে মুকলি হৈছে মন্দিৰৰ দুৱাৰ দেওবাৰে পুৱা 6 বজাতে দুৱাৰ মুকলি সময়ত বাজি উঠিল সেনাবাহিনীৰ বিশেষ বেণ্ড চুবুৰীয়া অৰুণাচল প্ৰদেশত হেঁপাহৰ ৰঙালী বিহুৰ আনন্দ আৰু অৰুণাচলত বসবাস কৰা অসমীয়া লোকসকলে উলহ মালহেৰে উদযাপন কৰিলে ৰঙালী বিহুটি নাহৰ লগুণত কৃষ্টি কেন্দ্ৰ ৰঙালী বিহু সন্মিলনে অনুষ্ঠিত কৰিলে বিহুৰ অনুষ্ঠান অংশগ্ৰহণ কৰে অৰুণাচলত বসবাস কৰা অসমীয়া লোকসকলে বিশিষ্ট নাট্য অভিনেতা পৰিচালক মন্টু কমল বৰুৱাৰ মৃত্যু গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত শেষ নিশ্বাস ত্যাগ কৰিছে অভিনেতাগৰাকীয়ে 12 বছৰ পূৰ্বে এক পথ দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত হৈছিল অভিনেতাগৰাকী 56 বছৰ বয়সত কৰুণ মৃত্যু সাৱটিলে ৰাজ্যত মদৰ বিক্ৰী কমি যোৱা দাবকাৰী ৰাজহ হ্ৰাস পাবলৈ ধৰাত দিছপুৰত এতিয়া লাগিছে হাহাকাৰ যাৰ বাবে ৰাজহ ঘাটি জোৰা মাৰিবলৈ সুৰা ব্যৱসায়ীসকলক মদ বিক্ৰীৰ টাৰ্গেট বান্ধি দিছে আবকাৰী বিভাগে
উল্লেখযোগ্য যে অসমৰ 50 শতাংশ ৰাখ পাইছে মদৰ বিক্ৰী হেহতিয়া কহুৰাৰ দাম 26 শতাংশ পৰ্যন্ত বৃদ্ধি কৰিছিল চৰকাৰে কিন্তু 8 মাহৰ ভিতৰতে দুবাৰকৈ মদৰ দাম বৃদ্ধি কৰাত ৰাখ পাইছে কুৰাৰ বিক্ৰী Kurakno Sarkar Siddhantok Tibro Samalochona Biruddhi Dolapoti Deboborota Hoikiar Janahadharonor Sasthok Aokam Kori Pura Bikrir Joriyate Sarkare Hotokari Siddhanto Loise Boli Protikriya Prokash Korise Deboborota Hoikiai Apkari Bibhagor Nirdekhok Kotor Samalochona Korise Krishomuktir Sadharon Sampadok Bidyut Hoikiai Khoma Sankhokari Ei Siddhanto Tatkhonikbhabe Batil Koribole Dabi Janaise Juba Neta Jone Apkari Bibhagor Targetok Somorthon Janaise BJP Bidhayak Digonto Kolita Hokolo Byabohare Target Thake Boli Montobyo Korise Bidhayak Gorakiye অসম বিধানসভাৰ উপাধ্যক্ষ নুমল মমিনে কলে হুৰা বিপনীয়েও ব্যৱহাৰ ৰংখয় হয় প্ৰকাৰান্তৰে আপকাৰী বিভাগৰ টার্গেটৰ সমৰ্থনহি জনালে উপাধ্যক্ষ গৰাকীয়ে প্ৰসংগক্ৰমে তেওঁৰ হুৰা সম্পূৰ্ণৰূপে বন্ধ হ'ব লাগে বুলিও মন্তব্য কৰে অতীত হোৱাৰ দিশে চন্দ্ৰপুৰ ৰাজচক্ৰ কাৰ্যালয় উপজিলা গঠনৰ দুহাই দি ৰাজচক্ৰ কাৰ্যালয়টো সম্পূৰ্ণৰূপে নিকে কৰাৰ কুটিল ষড়যন্ত্ৰ ৰাজ্য চৰকাৰৰ এই সিদ্ধান্ত বাতিলৰ দাবী 14 মে'ত ৰাজচক্ৰ কাৰ্যালয় ঘেৰা কৰিছে কাৰ্যসূচী হাতত লৈছে আসুৱে চন্দ্ৰপুৰ ৰাজচক্ৰ কাৰ্যালয়টো নাইকিয়া কৰাৰ বিষয়টো চৰকাৰক পুনৰ বিবেচনা কৰিবলৈ আহ্বান জনায়েছে ৰাইজে ৰাজচক্ৰ কাৰ্যালয়টো সম্প্ৰতি হুনাপুৰ ৰাজচক্ৰ কাৰ্যালয়ৰ সৈতে একত্ৰীকৰণৰ যুঁজা চলাই থকাৰ কাৰ্য কোনো কাৰণতে মানি লোৱা নহয় বুলি অঞ্চলটোৰ ৰাইজে দল সংগঠনে দিছে মতামত হাতীগাঁও হৰাইঘাট মাছ বজাৰক লৈ হৰব একাংশ যুৱক মাছ বজাৰখনলৈ বহু গোপন তথ্য ফাদিল কৰিছে কেইজনমান স্থানীয় লোকে 2022 চনতে আৰ টি আইৰ জৰিয়তে ধৰা পৰিছিল বজাৰখনৰ বহু ভয়ংকৰ কথা বজাৰ কৰ্তৃপক্ষৰ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ নীতি নিয়ম উলংঘা কৰাৰ অভিযোগ স্থানীয় লোকৰ বজাৰ কৰ্তৃপক্ষ চৰকাৰী পক্ষ গোষ্ঠী ব্যৱসায় চলোৱাৰ গুৰুতৰ অভিযোগ আনিলে শীঘ্ৰে ব্যৱস্থা গ্ৰহণ নকৰিলে প্ৰতিবাদৰ হুংকাৰ দিছে স্থানীয় যুৱকেইজন মহানগৰী হাউকুছিত মুকলি হল ইউৰো কিডজৰ 30 সংখ্যক বিদ্যালয় বিদ্যালয়খন মুকলি অনুষ্ঠানত উপস্থিত থাকে ইউৰো কিডজৰ বহু লোক আৰু শিক্ষা প্ৰতিষ্ঠানখনত সমৰ কলাৰ লগতে থাকিব সত্ৰীয় নৃত্যৰ ব্যৱস্থা মহানগৰী নয়নপুৰত নিশা অগ্নিকাণ্ড কামিনী নিবাসৰ ভূমি মহলাত থকা এখন ৰেষ্টুৰেণ্টত লাগিল জুই অগ্নিকাণ্ড দ্য ষ্টেফিট কিচেন নামৰ ৰেষ্টুৰেণ্টখনৰ 15 লাখ টকাৰ সামগ্ৰী ভস্মভূত হৈছে অগ্নি নিৰাপক বাহিনীৰ তৎপৰতা জুই নিৰ্বাপন কৰা হয় গুৱাহাটী জল জীৱন মিছনৰ নামত চূড়ান্ত প্ৰশাসন বি বৰুৱা কলেজৰ পানী টেংকীৰে বাগৰি অহা পানীৰ ওপৰতেই নিৰ্ভৰশীল 20টাকৈ পৰিয়াল বাৰম্বাৰ জি এম চি তথা স্থানীয় প্ৰতিনিধিক পানীৰ সমস্যাৰ বিষয়ে জনোৱাৰ পিছতো কাণ খাৰ নাই কঠোৰ প্ৰত্যাহ্বান নিউচি জীৱন সংগ্ৰামত ৰতী কলিয়াবৰৰ এগৰাকী ছাত্ৰী ৰিক্সা চলাই পৰিয়াল পোহপাল দিয়া গুৰিয়া চাহু কুক্ষেত্ৰীৰে উত্তীৰ্ণ হৈছে সদ্যঘোষিত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত ভৱিষ্যতে অসম আৰক্ষীত সংস্থাপন লাভ কৰাৰ লক্ষ্য লৈছে বান্ধি 20 বছৰীয়া গুৰিয়া চাহুৱে যৌন নিৰ্যাতনৰ অভিযোগৰ উত্থাপন হোৱাৰ পিছত বিজেপি নেতা জি দেৱৰাজ গৌৰাক জিম্মাত লৈছে আৰক্ষীয়ে আৰু উল্লেখযোগ্য যে কেইবাগৰাকী মহিলাক যৌন নিৰ্যাতন চলোৱা গুৰুতৰ অভিযোগ উত্থাপন হৈছিল দেৱৰাজ গৌৰাৰ বিৰুদ্ধে ঢেকিয়াজুলিৰ বৰবিল গাঁৱত উন্নয়নৰ ফুকুলা স্বৰূপ ওলাই পৰিছে এখন জৰাজীৰ্ণ কাঠৰ দলঙেৰে বিপদসংকুলভাৱে যাত্ৰা কৰিছে কেইবাখনো গাঁৱৰ ৰাইজে মাইনশ্ৰীৰ বিল বৰবিল হৈ ৰঙাপৰা সংযোগী পথৰ ওপৰত থকা এই দলংখনৰ বিধ্বস্ত ৰূপ কাণখাৰ নাই চৰকাৰ প্ৰশাসনৰ কাঠৰ দলংখনেৰে কেইবাখনো গাঁৱৰ লগতে বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে প্ৰতিদিনে অহা যোৱা কৰে মৰণত হৰণ দি ভগ্ন দলংখনৰ বাবে অঞ্চলটোলৈ যাব নোৱাৰে এম্বুলেঞ্চ স্থানীয় বিধায়ক পদ্ম হাজৰিকাৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে ৰাইজে শিৱসাগৰ নেমগুৰিৰ এগৰাকী প্ৰতিভাৱান ভাস্কৰ্যৰ শিল্পী পংকজ ৰায়ডঙীয়াৰ অনুপম সৃষ্টিৰে দৃষ্টি আকৰ্ষণ কৰিছে পৰ্যটকৰ লগতে গ্ৰাহকৰো পংকজে পেলনীয়া কাঠৰ টুকুৰা কাঠৰ মুঢ়া লগতে বাঁহৰ মুঢ়াৰে অসমীয়া সংস্কৃতিৰ সৈতে জড়িত বিভিন্ন সা সামগ্ৰী নিৰ্মাণ কৰিছে প্ৰদৰ্শন কৰিছে সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰিছে বিক্ৰীৰ ব্যৱস্থা কৰিছে স্বাৱলম্বিতাৰ পাঠ মুকলি কৰিছে দৰিদ্ৰতাৰ মাজেৰে পঢ়া শুনাৰ লগতে বিশেষভাৱে সক্ষম এখন ভৰিৰে নৃত্য কৰা গহপুৰাৰ ৰাণী কামান উত্তীৰ্ণ হল হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত ৰাণীৰ সফলতাত উৎফুল্লিত হৈ আছে গোটেই অঞ্চলটোৰ বাসিন্দা দক্ষিণ কামৰূপৰ মিৰ্জাস্থিত শ্বহীদ ভৱনত কামৰূপ জিলা ভিত্তিক কাৰাটে খেল প্ৰতিযোগিতাত কামৰূপ জিলাকে ধৰি মহানগৰীৰ প্ৰায় 11টি ক্লাবে কাৰাটে ক্লাবে 240গৰাকী খেলুৱৈৰ সৈতে অংশগ্ৰহণ কৰে দক্ষিণ কামৰূপ কাৰাটে ক্লাবে আয়োজন কৰা আমন্ত্ৰিত কাৰাটে খেলত তিনিটা শাখাত খেল অনুষ্ঠিত হয় প্ৰতিযোগিতাৰ শ্ৰেষ্ঠ দল হয় পলাশবাৰী আঞ্চলিক চটোকান কাৰাটে দল ৰাণাৰ্ছ আপ ছয়গা কাৰাটে সংস্থা প্ৰথম স্থান লাভ কৰে পলাশবাৰী আঞ্চলিক চটোকান কাৰাটে দলৰ খেলুৱৈসকল প্ৰয়াত দধিমোহন ডেকাৰ পুৰণত বঁটা প্ৰদান কৰা হয় আৰ্থিক গণ্যতা শিক্ষাৰ ক্ষেত্ৰত যে বাধাৰ প্ৰাচীৰ হ'ব নোৱাৰে তাকে প্ৰমাণ কৰি দেখুৱালে নলবাৰীৰ যজ্ঞভূমিৰ দীপজ্যোতি হালৱে পিতৃহীনা দীপজ্যোতি হালৱে অময়াপুৰ চকৰ এখন পাচলিৰ দোকানত থাকি কৰি আহিছিল পঢ়া শুনা ভৱিষ্যতে এগৰাকী প্ৰবক্তা হোৱাৰ সপোন মনত পুহি ৰাখিছে দীপজ্যোতিয়ে অৰণ্য মানৱ যাদৱ পায়েঙে উদ্বোধন কৰিলে অসমৰ প্ৰথমখন কৃষক বিদ্যালয়
উত্তর পূৰ্বীত অঞ্চল উন্নয়ন কমিটিৰ উদ্যোগত স্থাপন কৰা বিদ্যালয়খন লাইব্ৰেৰী সংৰক্ষণ কৰা হৈছে থলুৱা বীজ উত্তৰ গুৱাহাটীতে দিনে নিশা জ্বলি থাকে ব্যয় বহুল ফ্লাড লাইটবোৰ নগৰখনৰ দহটাকৈ ৱাৰ্ডত হাইমাছ লাইটৰ বাবদ ব্যয় কৰা হয় বুজন পৰিমাণৰ টকা কিন্তু উত্তৰ গুৱাহাটী পৌৰসভাত খৰচি এই ফ্লাড লাইট নুমাবলৈ কৰ্মচাৰীৰ যেন অভাৱ অসমৰ ভিতৰতে হতঘোষিত উচ্চতৰ মাধ্যমিক ফলাফলত সংস্কৃত বিষয়ত সৰ্বোচ্চ 96 নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে গহপুৰ গমীৰ গীতা দেৱীয়ে গীতা দেৱীৰ পিতৃ মাতৃৰ আৰ্থিক দীনতাৰ বাবে শিক্ষাৰ্থীগৰাকী পঢ়োৱাৰ দায়িত্ব লৈছিল গহপুৰ হোলেঙীৰ শংকৰদেৱ শিক্ষা নিকেতন কৰ্তৃপক্ষই ৰঙিয়াত 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত হিট এণ্ড ৰাণৰ ঘটনা দুৰ্ঘটনাটোত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত দুগৰাকী বাইক আৰোহী দুৰ্ঘটনা সংঘটিত কৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে বাহনখন খুন্দিওৱা বাহনখনে সদ্যঘোষিত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা দ্বিতীয় বিভাগত উত্তীৰ্ণ ছাত্ৰীৰ সন্ধানী পৰীক্ষাৰ ফলাফলৰ পিছদিনাৰ পৰা নিৰুদ্দেশ হৈ আছে মৰাণ ৰাণীপথৰ ইছাক হুছেইনৰ কন্যা হেনা খাতু নামৰ ছাত্ৰীগৰাকী ছাত্ৰীগৰাকীৰ সন্ধানত আৰক্ষী আৰম্ভ কৰিছে তদন্ত ওদালগুৰি কৃষকে উৎপাদন কৰা ৰঙালাৱে বিশেষ সমাদৰ লাভ কৰিছে বহিৰাজ্যত ওদালগুৰিৰ টংলাৰ নিকটৱৰ্তী ৰতনপুৰ পানীপুটা শিমলুবাৰী বালিপাৰা অঞ্চলৰ পৰা শ শ কুইণ্টল ৰঙালাৱে বহিৰাজ্যৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে আৰ্থিক দীনতাক নেওচি উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত প্ৰথম স্থান পাবলৈ সক্ষম হৈছে বাক্সাৰ কৰিস্পা দেৱীয়ে ছাত্ৰীগৰাকীৰ পিতৃ নথকা লগতে মাতৃ মানসিকভাৱেও প্ৰতিবন্ধী সকলো বাধা নেওচি কৰিস্পাই 72% নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে পংখী সন্দিকৈৰ মৃত্যুক লৈ আজিও প্ৰতিবাদমুখৰ শিৱসাগৰ আটাইচৰ প্ৰতিবাদক লৈ বিধায়ক সুশান্ত বৰগোহাঁই কৰা মন্তব্যৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে কেইবাটাও সংগঠন সুশান্ত বৰগোহাঁইৰ পৰা ন্যায় বিচৰা নাই বুলি প্ৰত্যুত্তৰ সুশান্ত বৰগোহাঁইৰ পৰা ন্যায় বিচৰা নাই বুলি প্ৰত্যুত্তৰ দিছে আটাইচৰ অসমীয়া যুৱ মঞ্চ জাতীয় সংগ্ৰামী সেনা অসমীয়া সুশান্ত বৰগোহাঁইৰ পৰা নহয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু আৰক্ষী সঞ্চালক প্ৰধানৰ পৰা ন্যায় বিচাৰিছো বুলি মন্তব্য কৰিছে বসন্ত গগৈ আধুনিকতাৰ ধামখুমীয়ান কালৰ সোঁতত হেৰাই যাবলৈ ধৰা গছতলৰ বিহু জীয়াই ৰাখিছে মটক জনগোষ্ঠীয় লোকে তিনিচুকীয়া জিলাখনৰ লগতে কাষৰীয় জিলাসমূহৰ মটক জনগোষ্ঠীৰ গাভৰুসকলক গছৰ তলত ডেকাসকলে থলুৱা বিহু নাম জুৰি নচুৱাই আনন্দ উপভোগ কৰে এই বিহু চাবলৈ বিহুতলিত হাজাৰ হাজাৰ জনতাই কৰিলে ফিৰি আচলতে অপূৰ্ব প্ৰথমবাৰৰ কাৰণে মটকসকলৰ গছতলৰ বিহুত আহি উপস্থিত হৈছোঁহি আৰু এই ধৰণেৰে নিজৰ জাতীয় ঐতিহ্যক আজিৰ তাৰিখলৈকে ধৰি ৰাখিব পৰাটো খুব ডাঙৰ কথা বিৰাট ভাল লাগিছে নিজৰ জেগা হয় ইয়াতে ডাঙৰ দীঘল হৈছোঁ আজি ইমান ধুনীয়া পৰিৱেশ পাই ভাল লাগিছে মটক সংস্কৃতি আমি বাহিৰত লৈ যাম আজি মই এইটো ক'বলৈ আহিছোঁ আমি পাৰিলে নৰ্থ ইষ্ট ফেষ্টিভেল দিল্লীটো লৈ যাম আৰু সেইকাৰণে মোক যে উদ্বোধক হিচাপে মাতিছে মই সেইকাৰণে খুব ভাল পাইছোঁ এইটো আমাৰ অন্তৰৰ কথা আমাৰো বিৰাট ভাল লাগিছে আমি কেইবাজনো আহিছোঁ প্ৰথম আহিছোঁ বিৰাট ভাল লাগিছে মটক জনগোষ্ঠীৰ ছাত্ৰ সংগঠন সদৌ অসম যুৱ ছাত্ৰ সন্মিলনৰ তিনিচুকীয়া জিলা সমিতিৰ উদ্যোগত সোমবাৰে দিনজোৰা কাৰ্যসূচীৰে আয়োজন কৰে নৱম বাৰ্ষিক মটক বিহু তিনিচুকীয়াৰ ঐতিহাসিক মুৰুথ নন্দন কানন অৰ্থাৎ ন পুখুৰী পাৰত অনুষ্ঠিত হয় মটক জনগোষ্ঠীৰ পৰম্পৰাগত গছতলৰ বিহু তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামী নিউজ 18 অসম নৰ্থ ইষ্ট পৰম্পৰাগত ৰীতি নীতিৰে আকৌ এবাৰ মুখৰিত হ'ল গছতলৰ বিহু আধুনিকতাৰ ধামখুমীয়ান কালৰ সোঁতত হেৰাই যাবলৈ ধৰা গছতলৰ বিহু জীয়াই ৰাখিছে মটক জনগোষ্ঠীয় লোকে
তিনিচুকীয়া জিলাখনৰ লগতে কাষৰীয় জিলাসমূহৰ মটক জনগোষ্ঠীৰ গাভৰুসকলক গছৰ তলত ডেকাসকলে থলুৱা বিহু নাম জুৰি নচুৱাই আনন্দ উপভোগ কৰে। এই বিহু চাবলৈ বিহুতলিত হাজাৰ হাজাৰ জনতাই কৰিলে ভিৰ। আসলতে অপূর্ব প্রথমবার কারণে মটক সকলের গস্তলের বিহুত উপস্থিত হয়েছি আর এই ধরনের নিজের জাতীয় ঐতিহ্যক আজির তারিখলকে ধরে রাখবো খুব ডর কথা বিরাট ভাল লাগছে নিজের জায়গা হয় ইয়াতে ডর দীঘল হয়েছো আজি ইমান ধুনিয়া পরিবেশ পায় ভাল লাগছে মটক সংস্কৃতি আমি বাইরে লো যাম আজি মানে এইটাই কবলে আছো আমি পাইলে নর্থ ইস্ট ফেস্টিভেল দিল্লিতে লো যাম আর সেই কারণে মোক যে শীঘ্রে হিমন্ত বিশ্ব শর্মা মন্ত্রীসভার সম্প্রসারণ হব হিমন্ত ক্যাবিনেটত স্থান পাব তিনিখন নতুন মুখে বর্তমানের মন্ত্রীসভারও হব পাৰে সাল সলনি মন্ত্রিত্বক লৈ মন্ত্রী বিধায়কর মাজত এতিয়া জল্পনা কল্পনা বর্ষাপার 15 আর 19 এপ্রিলত IPLর মহারণ রাজস্থান রয়্যালসর বিরুদ্ধে অবতীর্ণ হব পাঞ্জাব কিংস কলকাতা নাইট রাইডার্স ক্রিকেট সন্থার শাহরুখ খান প্রীতি জিন্টার বাবে সুকিয়াক লাউঞ্জ নির্মাণ করার প্রস্তুতি চলছে বর্ষাপারত হবলীয় দুখনক IPL খেলক সন্দর্ভ দেবজিৎ লন শইকীয়া সংবাদমেল সম্বোধন করলে সংবাদমেলত উপস্থিত থাকে রাজস্থান রয়্যালস কার্যবাহী অধ্যক্ষ রঞ্জিত বরঠাকুর শুক্রবার নিশা অহা এজাক ধুমুহায় দিল্লীত বিস্তর ক্ষয়ক্ষতি করে ধুমুহার ফলত দিল্লীর বিভিন্ন ঠাইত প্রকাণ্ড প্রকাণ্ড গছ বাগরি পড়ে ধুমুহার ফলত বহু ঠাইত বিদ্যুৎ সংযোগ ব্যাহত হয় ক্ষয়ক্ষতি হয়েছে পথৰ কাষত থকা হৰ্ডিং সমূহ বাগৰি পৰাৰ ফলত ৰাজপথত আৱৰ্জনাৰ সৃষ্টি হৈছে ইতিমধ্যে দিল্লীৰ দুৰ্যোগ প্ৰশমন বিভাগে উফালি পৰা গছবোৰ আঁতৰাই পথবোৰ মুকলি ব্যৱস্থা কৰে নিশা ধুমুহাই বহু ঠাইত ক্ষতিসাধন কৰিছে মুম্বাইৰ শুল্ক বিভাগৰ অভিযানত জব্দ কৰা হৈছে 11 কেজি 62 গ্ৰাম সোণ শুল্ক বিভাগৰ অভিযানত সোণৰ লগতে জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ আইফোন যিসমূহৰ মূল্য প্ৰায় 7 কোটি 44 লাখ টকা সোণৰ লগতে জব্দ হৈছে নগদ ধন 12 লাখ টকা 6 জন লোকে সৰবৰাহৰ চেষ্টা কৰিছিলে সামগ্ৰীখিনি নাহৰকটীয়া ধন দাবীৰ গোচৰত গ্ৰেপ্তাৰ কৰা হৈছে 3 ভণ্ড সাংবাদিকক শুকুৰবাৰে নিশা নাহৰকটীয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে এটা ব্যক্তিগত ছেটেলাইট চেনেল আৰু পৰ্টেলৰ 3 জন ভণ্ড সাংবাদিক উপেন দাস পৱন গগৈ ওৰফে পৱন তিনিকুৰীয়া আৰু সুব্ৰত লোধা নাহৰকটীয়াৰ বালিঘাটৰ জয়কুমাৰ দাস নামৰ এজন ব্যক্তিক ধন দাবী কৰিছিল ভণ্ড সাংবাদিক তিনিটাই আনন্দ হোটেল নামৰ এখন হোটেলত 3 সাংবাদিকে মিলি আবদ্ধ কৰি ৰাখিছিলে জয়কুমাৰ দাসক লোকজনে পৰিয়ালক 3 ভণ্ড সাংবাদিকক আদায় দিছিল 4,50,000 টকা লোকজনৰ পৰিয়ালে প্রথম কিস্তিত গুগল পের জড়িয়ে লৈছিল 1 লাখ টকা আর নগদ 50,000 টকা লৈছিল জয়ন্ত কুমার দাস নামের লোকজনের পর ভুক্তভোগী জয়ন্ত কুমার দাসের পত্নীর এজাহারের ভিত্তিতে আরক্ষী গ্রেপ্তার করে 3 ব্ল্যাকমেইলার সাংবাদিক দরিদ্রতা শারীরিক সমস্যা আদি একোয়ে যে ইচ্ছা শক্তির আগত হেঙার হব নয় তাকেই যে পুনের প্রমাণ করে দেখালে করিমগঞ্জের মহিষাসনের প্রিয়ঙ্কা নাথে দীর্ঘদিন ধরে চেন্নাই আপোলো হাসপাতালত চিকিৎসাধীন হয়ে থাকার পিছত পরীক্ষা দিয়া প্রিয়ঙ্কা জিলিকি উঠিছে উচ্চ মাধ্যমিক পরীক্ষা ডিগবয় পোহরলে আহিছে এক জঘন্য ঘটনা 21 এপ্রিলত নিশা ডিগবয়ৰ বৰজানৰ সাংস্কৃতিক অনুষ্ঠান চাবলৈ অহা যুৱতীক 2 যুৱকৰ শাৰীৰিক নিৰ্যাতন ৰবি হৈকে আৰু মুন্না ভূমিস্থাপৰ 2 যুৱকৰ বিৰুদ্ধে ভুক্তভোগী অভিযোগ দাখিল কৰিছে যুৱতীগৰাকীক বাইকত তুলি বলপূৰ্বকভাৱে লৈ গৈছিল 2 যুৱকে ঘটনা সন্দৰ্ভত কাকো নকবলৈ যুৱতীগৰাকী ভয় ভাবুকি প্ৰদান কৰিছিলে এই 2 যুৱকে ডিগবয় আৰক্ষী ইতিমধ্যে আটক কৰিছে মুন্না ভূমিস্থাপৰ যুৱকজনক বৰ্তমানেও পলাতক আনটো অভিযুক্ত ৰবি হৈকে পৰ্যটকে আবদ্ধ কৰা এখন ফটোৱে উদঙাই দিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰাৰ মিহিমুখ প্ৰৱেশ দুৱাৰৰ নিৰাপত্তাৰ সুৰুঙা টুৰিষ্ট গাইড এগৰাকীৰ হাতত ৱাকি টকি থকা ফটো সম্বলিত ফেচবুক পষ্টটো ভাইৰেল হোৱাৰ পিছতে চৰ্চালৈ আহিছে বিষয়টো কাজিৰঙা কৰ্তৃপক্ষৰ বিভাগীয় নিয়ম অনুসৰি কোনো লোককে ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰলৈ নিবলৈ দিয়া নহয় ৱাকি টকিৰ দৰে সামগ্ৰী তেনেস্থলী টুৰিষ্ট গাইডে কেনেকৈ কাজিৰঙাৰ ভিতৰলৈ ৱাকি টকি নিব পাৰিলে তাকে লৈ উত্থাপন হৈছে প্ৰশ্ন ৰহাৰ পূব বোলা পশ্চিম বোলাত উন্নয়নৰ ফুকুলা চৰু চৰকাৰ তথা লোক নিৰ্মাণ বিভাগে নিৰ্মাণ নকৰা বিধ্বস্ত পথ মেৰামতি কৰিবলৈ ওলাহিল ড্ৰাইজ বিধ্বস্ত পথটোৰ বাবে অঞ্চলটোলৈ আহিব নোৱাৰে এম্বুলেঞ্চ ৰহাৰ হাতবৰ গাঁও পঞ্চায়তৰ পূব বোলা পশ্চিম বোলা ধোঁৱা দলনি আদি বৃহত্তৰ অঞ্চলটোৰ সংযোগী একমাত্ৰ পথটোৰ বিধ্বস্ত ৰূপে জমৰ যন্ত্ৰণা ভোগাইছে ৰাইজৰ বহুবাৰ জনপ্ৰতিনিধি বিভাগীয় কৰ্তৃপক্ষক মেৰামতিৰ দাবী কৰাৰ পিছতো সুফল লাভ নকৰিলে কেৰমীয়া চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন আজি অন্ত পৰিব লোকসভা নিৰ্বাচনৰ চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ চতুৰ্থ পৰ্যায়ত দেশত 9 ৰাজ্যৰ 96টা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনৰ ভাগ্য নিৰ্ণয় হ'ব বহু কেইগৰাকী হেভিৱেট প্ৰাৰ্থীৰ ভিতৰত আছে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ যাদৱ সমাজবাদী পাৰ্টীৰ মুৰব্বী অখিলেশ যাদৱৰ যাদৱে কন্নড় সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা নামিছে অখিলেশ যাদৱৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপিৰ বৰ্তমানৰ সাংসদ সুব্ৰত পাঠকে
এটা পথ দুর্ঘটনা কেন্দ্র করে টামার হাতত তীব্র উত্তেজনা ঘাইপথত ক্ষুব্ধ রয়েছে জ্বলাই দিলে ডাম্পার শিলভটি ডাম্পারৰ খুন্দাত মৃত্যু ঘটিছিল ছাত্র নেতা এগৰাকীৰ নিশা ডাম্পাৰৰ খুন্দাত মৃত্যু ঘটিছিল প্ৰশান্ত সাহাৰ মৃত প্ৰশান্ত সাহা সদৌ অসম বঙালী যুৱ ছাত্র ফেডাৰেশ্যনৰ টামার হাত আঞ্চলিকৰ সাধাৰণ সম্পাদক পথ দুর্ঘটনার পিছতে শিলভটি ডাম্পার সহ চালকে করলে পলায়ন হাতীধুরা নির্মীয়মান 127 নম্বর রাষ্ট্রীয় ঘাইপথ সংঘটিত হয়েছে দুর্ঘটনা দুর্ঘটনার পিছতে উত্তেজিত রাইজে অগ্নিসংযোগ করলে আন এখন ডাম্পারত নিমিষতে জ্বলি ভস্মীভূত হয় ডাম্পারখন নিশা উত্তেজিত রাইজে ঘেরাও করলে টামার হাত থানা চৈধ্য বছর ধরে বিদ্যালয়খনত উপস্থিত বরাকৰ এজনো সরকারী শিক্ষক 2010 চনতে নিযুক্তি ঠিকাভিত্তিক নিযুক্তি লাভ করা করিমগঞ্জৰ তনু সৰ নামৰ শিক্ষকজনৰ বিৰুদ্ধে অভিযোগ বাতৰি কাকত সাংবাদিক হিচাপে সেৱা আগবঢ়াই আহিছিল শিক্ষকজনে স্কুললৈ নোযোৱাকৈ লাভ কৰিছিল দৰমহা অসমবাসীৰ বাবে গৌৰৱ আৰু ভাল খবৰ এটা আছে আৰুণি কাশ্যপলৈ আগবঢ়োৱা হ'ল হাৰ্ভাৰ্ড বিশ্ববিদ্যালয়ৰ ৰেডক্লিফ ফেলোশ্বিপ প্ৰতি বছৰে হাৰ্ভাৰ্ডে বিশ্বৰ 50 গৰাকী লোকক প্ৰদান কৰি আহিছে এই ফেলোশ্বিপ আৰু এই সন্মান লাভ কৰা প্ৰথমগৰাকী অসমীয়া আৰুণি কাশ্যপ করিমগঞ্জৰ ঘুগৰাকুনা প্রাথমিক বিদ্যালয়ৰ ঠিকাভিত্তিক শিক্ষক আছিল তনুজ কুমাৰ ধৰ শিক্ষকতাৰ বিপৰীতে বৰাকৰ এখন বাতৰি কাকতত উপসম্পাদক হিচাপে কৰ্মৰত আছিল পৰিচয় লুকুৱা সাংবাদিক হিচাপে কাম কৰি আছিল তনুজ কুমাৰ ধৰে লৈ আছিল চৰকাৰী দৰমহা নিৰ্বাচনৰ সময়ত পোহৰলৈ আহিছিল বৰাকৰ শিক্ষক কাণ্ডৰ ঘটনা জিলা প্ৰশাসনে প্ৰকাশ কৰা তালিকাত নাম ওলোৱাৰ পিছতে পোহৰলৈ আহে ঘটনাটো বিদ্যালয়লৈ নোযোৱাকৈ শিক্ষা সেতু এপত দি আহিছিল নিয়মীয়া উপস্থিতিৰ স্বাক্ষৰ আৰু এই সম্পৰ্কত করিমগঞ্জ জিলা প্ৰশাসনে চলাই গৈছে তদন্ত মানকাছৰৰ চোৰাংৰ ভৰ্তি বাহনৰ খুন্দা মহিলাৰ মৃত্যু ঘটিছে ফেকামাৰিত পুৱাই সংঘটিত হৈছে ভয়ংকৰ ঘটনা গৌহবৰাকাৰী বাহনৰ খুন্দা থিতাতে মৃত্যু ঘটিছে মহিলাৰ মৃত মহিলাগৰাকী হেপালী বেগম আৰু দুৰ্ঘটনাৰ পিছতে অঞ্চলটোত উত্তপ্ত পৰিস্থিতি দুর্ঘটনা সংঘটিত করা বলেরো পিকআপ ভান জব্দ করা হয়েছে দুর্ঘটনা সংঘটিত করা বাহনখনের নম্বর ML08J0103 দুর্ঘটনাগ্রস্ত বাহনখনত আছিল 5টা চোরাং গরু বাহন দুর্ঘটনাগ্রস্ত হয়ে মৃত্যু ঘটিছে এটা গরুর আর ঘটনার পিছতে চালক আর হেডম্যানে পলায়ন করে বরাকত জব্দ 7 কোটি টাকার ড্রাগস বরাকত দুটা স্থানত আরক্ষী চলো অভিযান জব্দ করেছে বৃহৎ পরিমাণের ড্রাগস খিনি ড্রাগস সরবরাহকারীর সহ জড়িত 3 সরবরাহকারীক আটক করা হয়েছে বরাকত জব্দ 3 কোটি টাকার ড্রাগস কাজিরঙ্গা নিশা বনরক্ষী চোরাং শিকারীর গুলিয়াগুলির বাতৰি বনরক্ষীর গুলি চোরাং শিকারীর মৃত্যু ঘটার সন্দেহ করা হয়েছে আগরতলি বনাঞ্চলের এরাহুটি বন শিবিরত গুলিয়াগুলির ঘটনা গড় শিকারের বাবে রাষ্ট্রীয় উদ্যানত নিশা চোরাং শিকারীর প্রবেশ করা সন্দেহ এতিয়া তদন্ত চলাই আছে বিভাগে কলাগুরু বিষ্ণুপ্রসাদ রাভার গীত বিকৃত রূপত পরিবেশন করাক কলাগুরু পুত্র বিধায়ক পৃথ্বীরাজ রাভার প্রতিক্রিয়া আফিয়া খাতুনের বিরুদ্ধে আইনি ব্যবস্থা গ্রহণ করাতকৈ শুদ্ধ রূপত পরিবেশন করবলে বুঝাই দিবলে আহ্বান করলে রাষ্ট্রীয় চ্যানেলত দেবজিৎ সাহাই করা মন্তব্যর প্রতিক্রিয়া প্রকাশ করেছে বিধায়ক পৃথ্বীরাজ রাভাই গহপুরৰ অন্ধবিশ্বাসৰ ঘটনাই লৈছে নতুন পাক একাংশ লোকে ভগৱানৰ জ্ঞান কৰা বগা ঘোঁৰা দুটাক লৈ অব্যাহত আছে প্ৰতিক্ৰিয়া শেহতীয়াকৈ পোহৰলৈ আহিছে ঘোঁৰা দুটাৰ আন এটা বিশেষ ভিডিঅ নিশাৰ অন্ধকাৰত চৰি আছিল ঘোঁৰা দুটা সেই সময়তে উপস্থিত হৈছিল অঞ্চলটোৰ কেইবাজনো লোক ভিডিঅটোত স্পষ্ট হৈ পৰিছে কথোপকথন কিছু ঐতিহাসিক ফাট বিহুৰ আজি উখলমাখল পৰিৱেশ চাৰিকুৰীয়া নদীৰ পাৰৰ মহুকুলি চাপৰি সমবেত হ'ল সহস্ৰাধিক বিহুৱা বিহুৱতী ফাট বিহুৰ মঞ্চৰ পৰা মঞ্চৰ বিহুৰ টকা বিহু আৰু গছতলৰ বিহু চাবলৈ ভিৰ কৰিলেহি হাজাৰ হাজাৰ লোকে 80 বছৰ গৰকা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিভাগীয় হাতী মোহন মালা কৰ্মৰ পৰা অব্যাহতি দিলে অৱসৰ প্ৰদান কৰিলে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সকলোতকৈ বয়সীয়াল পোহনীয়া হাতী মোহন মালাৰ এতিয়া জিৰণিৰ সময় কৰ্তব্যৰত অৱস্থাত চোৰাং চিকাৰীৰ বিৰুদ্ধে চলোৱা অভিযানৰ সময়ত সাহসিকতাৰ পৰিচয় দিছে মোহন মালাই সিপাঝৰৰ পশ্চিম আগলি খাপাৰাত অচিন পোকৰ সন্ত্ৰাস চলিছে কীটনাশক ঔষধ ছটিওৱা হৈছে যদিও পৰিত্ৰাণ পোৱা নাই গাঁওবাসীয়ে অচিন পোকৰ সন্ত্ৰাসত ঘৰ দুৱাৰ এৰিবলগীয়া হৈছে গাঁওবাসীয়ে ধুবুৰীৰ ফলাফলক লৈ ডাক্তৰ নুমল মমিনৰ মন্তব্য ধুবুৰীত আমাৰ অংক নিমিলে যদিও আমাৰ ফলাফল পূৰ্বতকৈ ভাল হ'ব বুলি মন্তব্য কৰিছে লগতে নুমল মমিনে ক'লে এবাৰ বিজেপিয়ে লাভ কৰিছে সংখ্যালঘুৰ ভোট পদ্মশ্রী বীরবালা রাভা আর অভিনেত্রী বিদ্যা রার স্বাস্থ্য বুজ ললে মন্ত্রী চন্দ্রমোহন পাটোয়ারীয়ে মুখ্যমন্ত্রীর নির্দেশ মর্মে দুয়ের স্বাস্থ্য বুজ লৈছে বিদ্যা রাও জিএমসিএইচর পেইন কেবিনত চিকিৎসাধীন হয়ে থাকার সমান্তরালকে বীরবালা রাভা চিকিৎসাধীন হয়ে আছে বিবরুয়া ক্যান্সার ইনস্টিটিউটত বীরবালা রাভা আর বিদ্যা রার স্বাস্থ্য বুজ লৈ মন্ত্রীজনে কয় যে দুয়ের চিকিৎসা খরচ বহন করবার রাজ্য সরকারে উল্লেখযোগ্য যে কিছুদিন ধরে দুয়োগী অসুস্থ হয়ে আছে মন্ত্রী পীযূষ হাজরিকার মহানুভবতা তিতাবৰৰ পিতৃ মাতৃ বিহীন তিনিটা কণমানীৰ ভৱিষ্যৎ সুৰক্ষাৰ বাবে ব্যক্তিগত প্ৰয়াসত ব্যৱস্থা গ্ৰহণ কৰিছে মন্ত্ৰীগৰাকীয়ে কণমানী কেইটিৰ ভৱিষ্যতৰ কথা চিন্তা কৰি বেংক একাউণ্টত 7 লাখ টকা 15 বছৰলৈ ফিক্সড সুৰক্ষাৰ বাবে ব্যক্তিগত প্ৰয়াসত ব্যৱস্থা গ্ৰহণ কৰি দিছে মন্ত্ৰীগৰাকীয়ে কণমানী কেইটিৰ ভৱিষ্যতৰ কথা চিন্তা কৰি বেংকৰ একাউণ্টত 7 লাখ টকা 15 বছৰলৈ ফিক্সড সুৰক্ষাৰ বাবে ব্যক্তিগত প্ৰয়াসত ব্যৱস্থা কৰি দিছে মন্ত্ৰীগৰাকীয়ে
মহানগরীর অব্যাহত আছে ডাম্পারের সন্ত্রাস বিভিন্ন ঠাই ডাম্পারে সন্ত্রাস চলার পিছতে আকো এবার স্কুটিত খুন্দা দুচকিয়া বাহনত খুন্দা গুয়াহাটি মহানগরীর মাজমজিয়াত ডাম্পারর ডাম্পারৰ খুন্দাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে স্কুটি আৰোহী গুৱাহাটী মহানগৰীৰ বিভিন্ন ঠাইত ডাম্পাৰৰ সন্ত্ৰাস অব্যাহত আছে ডাম্পাৰৰ দৌৰাত্মৰ পৰিপ্ৰেক্ষিতত বিভিন্ন ঠাইত সংঘটিত হৈছে আগতেও কেইবাটাও দুৰ্ঘটনা বিক্ৰম সিং লহকৰৰ বিৰুদ্ধে তদন্ত আৰম্ভ কৰা হৈছে ব্যাহত আছে গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা ফেৰীসেৱা ব্যাহত হওয়ার ফলতে পানি বঢ়ার পরিপ্রেক্ষিতত ফেৰীসেৱা ব্যাহত হওয়ার ফলতে যথেষ্ট অসুবিধার সম্মুখীন হয়েছে দুয়োপাৰৰ লোকসকল বিশেষকৈ উত্তর গুৱাহাটীর বাসিন্দা গুৱাহাটী প্রেস ক্লাবত সাংবাদিক হিমন্ত ভাগবতীর স্মারক বক্তৃতা অনুষ্ঠান সাংবাদিক হিমন্ত ভাগবতীর পরিয়ালৰ সহযোগত পথাৰ পাব্লিচার্সর সহযোগত এই অনুষ্ঠান সাম্প্রতিক সময়ত সংবাদ মাধ্যমৰ ভূমিকা আৰু বিশ্বাসযোগ্যতাৰ ওপৰত আলোচনা কৰা হয় কটন বিশ্ববিদ্যালয়ৰ ষ্টুডেণ্টছ ডে হোমত সংবাদ মেল কটন বিশ্ববিদ্যালয়ৰ এছ আৰ বি হোষ্টেলৰ সন্মুখৰ লগতে কটন কলেজ হোষ্টেল ৰোডত গাড়ী পাৰ্কিং কৰাৰ বন্ধ কৰাৰ দাবী তুলিছে ৰাস্তাৰ দুয়োফালে ন' পাৰ্কিং জ'নৰ বেনাৰৰ লগতে ট্ৰাফিক পুলিচে পেট্ৰলিং কৰিবলৈ দাবী উত্থাপন কৰিছে মঙ্গলদৈৰ এক নম্বৰ মাগুৰমাৰী চৰত হানি খুচি এজনক নৃশংসতাৰে হত্যা ভূমি বিবাদৰ বাবে আৰিফুদ্দিন আলী নামৰ লোকজনক নৃশংসতাৰে হত্যা কৰিছে সম্বন্ধীয় ভাতৃ ৰহিম আলীয়ে হত্যাকাণ্ড সংঘটিত কৰিয়ে পলায়ন কৰিলে হত্যাকাৰীয়ে সীমা মীমাংসা কৰাৰ বাবে গা ধোৱা চাপৰি আৰিফুদ্দিন আলী এক নম্বৰ মাগুৰমাৰীৰ ভাতৃ ৰহিম আলীৰ ঘৰলৈ গৈছিলে বোকাঘাটত বিবাহৰ অভ্যৰ্থনা খাদ্য খাই বিষক্ৰিয়া বিবাহ অনুষ্ঠানৰ খাদ্য গ্ৰহণ কৰাৰ পিছতে অসুস্থ হৈ পৰিছে শিশুসহ পাঁচগৰাকীকৈ মহিলা খাদ্য বিষক্ৰিয়া হৈ অসুস্থ হোৱা আটাইকেইটা বোকাঘাটৰ শ্বহীদ কমলামেৰী মহকুমা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হয় বৰ্তমান চিকিৎসাধীন আটাইৰ অৱস্থা পূৰ্বতকৈ সুস্থিৰ বুলি জানিবলৈ দিছে বিশিষ্ট কথাশিল্পী অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ইমৰাণ শ্বাহক দিল্লীত সন্মান প্ৰদান কৰা হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা আনুষ্ঠানিকভাৱে এই সন্মান প্ৰদান কৰিলে আই পি এল 2024ৰ প্ৰথমটো দল হিচাপে প্লে অফত স্থান নিশ্চিত কৰিছে কলকাতা নাইট ৰাইডাৰ্ছে শনিবাৰ নিশা মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে কলকাতা নাইট ৰাইডাৰ্ছৰ 18 ৰানৰ জয়লাভ প্ৰসাদ বিহিত 16 অভাৰৰ খেলখনত কে কে আৰে বান্ধি দিছিলে 158 ৰানৰ লক্ষ্য অনুসৰণ কৰি 8 উইকেটত 139 ৰানতে স্তব্ধ হ'ল মুম্বাই ইণ্ডিয়ানছ